এতিয়া চাওক, মই একদম ওলাই কৰি ৰেডি। এতিয়া বাজিছে 3:30। মই কিহৰ কাৰণে গুৱাহাটী এয়াৰপোৰ্ট যাবলগীয়া হ'ল। গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো ভালে আছে। মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি চাওক অকণমান বেলেগকৈ ওলাইছোঁ, গম পাইছে, গৰম কাপোৰ পিন্ধি লৈছোঁ। আৰু পিন্ধি লোৱা এটা কথা আছে, এতিয়া মই এফালে যাবলৈ ওলাইছোঁ আৰু এতিয়া সময় কিমান হৈছে গম পাইছেনে? 3:30 বাজিছে আৰু বাহিৰত বহুত আন্ধাৰ। কিন্তু যোনখিনি জেগালৈ যাম ইমান মানে এতিয়া যদি নাযাওঁ সেইখিনি জেগা মই নাপামগৈ, সেইকাৰণে মই যাবই লাগিব এইটো সময়ত। আৰু সেয়েহে ভাবিছোঁ আপোনালোকৰ লগতো আপোনালোকক কৈ যাওঁ কথাটো, মইনো আজি কিহৰ কাৰণে ইমান সোনকালে ওলাইছোঁ। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, সকলোখিনি গম পাব। আৰু একদম যোৱাটো জৰুৰী, মানে নগ'লে বহুত ডাঙৰ প্ৰব্লেম হৈ যাব। গতিকে কিহৰ কাৰণে যাবলৈ ওলাইছোঁ, কি কথা, ভিডিঅ'টো শেষলৈকে চাব, সকলোখিনি গম পাব। এতিয়া চাওক, ঘৰৰ পৰা ওলাই আহিলোঁ, আহি পেলাই সোনু ভাইটিকো উঠাই ললোঁ। আৰু গতিকে সোনু ভাইটিয়ে মইনো আজি কলেই যাওঁ ইমান ৰাতিপুৱাতে, গৰম পানী আপোনালোককতো আগতেও কৈছোৱে, মই গৰম পানী নহ'লে যাব নোৱাৰো। এয়া বটলত ভৰাই থৈ দিছো, 2 বজাতে একদম গৰম পানী ভৰাই গাড়ীত ভৰাই থৈ দিছো। তাৰপিছতে এতিয়া আহি আছো, আহি আহি আমি পাইছোহি মৰিগাঁও টাউন হৈ আহিছো, যিহেতুকে এতিয়া গাড়ী মটৰ বহুত কম, এইটো চাইডেদি আহিলে বেছি ভাল হয়। সেইকাৰণে আহি পেলাই এতিয়া মৰিগাঁও টাউন পাৰ হৈ পেলাই আকৌ আপোনালোকক লগ পাই আছো চাহ খোৱা জেগাত। ক'তনো চাহ পাওঁ মানে, সেই বিচাৰি বিচাৰি আহি আছো। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে কি হৈ আছে। আজি ধামাকা হ'বলৈ গৈ আছে, আজি আজি এনেকুৱা এটা ধামাকা হ'বলৈ গৈ আছে নহয়, আপোনালোকে একদম বিশ্বাসেই কৰিব নোৱাৰিব আৰু। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। এতিয়া আহি আহি পালোহি জাগীৰোড, আৰু জাগীৰোডত দেখিলোঁ চাহ বনাই আছে। গতিকে এয়া দাদাজনক কৈছোঁ লাল চাহ একাপ খাই লওঁ, তেতিয়া লাল চাহ একাপ খাই লওঁ। খাই পেলাই গৈ আছোঁ আৰু, চাব একদম বহুত ঠাণ্ডা লাগিছে, বাহিৰত বহুত ঠাণ্ডা। গাড়ীৰ ভিতৰত বাৰু ইমান ঠাণ্ডাটো ফিল কৰা নাই, কিন্তু বাহিৰত বহুত ঠাণ্ডা। গতিকে এয়া চাহ একাপ ধুনীয়াকৈ খাই লওঁ, খাই পেলাই আকৌ আপোনালোকক লগ পাই আছোঁ। এতিয়া চাওক, আহি আহি পালোহি মানে এয়াৰপৰ্টলৈ আৰু 1 কিলোমিটাৰমান আছে, তাতে দোকান এখনত পুৰি চব্জি বনাই থোৱা দেখিলোঁ মানে। এতিয়া সেইকাৰণে সোমাই পেলাই এতিয়া ইয়াতে পুৰি চব্জি খাই ল'লোঁ, খাই পেলাই আৰু আপোনালোকক একদম এয়াৰপৰ্টতে লগ পামগৈ আৰু। এতিয়া আহি আহি পালোহি এয়াৰপৰ্ট, আৰু কিহৰ কাৰণে আহিবলগীয়া হ'ল এটা কথা, কাকু মাইনাহঁত আহিলে আহিব যে আমাৰ আগবঢ়াবলৈ আৰু এতিয়া ইয়াৰ কাগজ লৈ আহিছোঁ সিহঁতক দিবলৈ, আৰু ময়ো গৈ আছোঁ চাই থাকিব ক'ত যাওঁ, পিছত গম পাব আৰু ন। বহুত ভাল মানুহ এজনী হৈছে আপোনালোকে ইউটিউবত, এনেকুৱা ঘূৰে এনেকুৱা ঘূৰে আপোনালোকে আমনি লাগি যাব বাহিৰত। এতিয়া আপোনালোকে গম পাব এতিয়া মই ক'ত যাওঁ, মাইনাহঁতক বিদায় দিবলৈ আহিছোঁ, আগধৰি বিদায় দিলে তাৰপিছত আৰু। পিঁয়াজ খাইছিলে নেকি? পুৰি ভাজি খাই আহিছোঁ। এয়া চাওক একদম ধুনীয়াকৈ পাই গ'লোহি এয়াৰপৰ্ট। এতিয়া মাইনাহঁতক বিদায় দিলোঁ, এতিয়া মই ওলাম। বিদায় মানে তেহেঁতে বৰ্ডিং পাছ লৈ আছে, আৰু একে লাষ্টত আপোনালোকে চাই থাকিব। এতিয়া এয়া কাকোহঁত যাবলৈ ওলাইছে, ভালকৈ যাবি আৰু দে দেহা, বাই বাই যা। এতিয়া কাকোহঁতক বিদায় দিওঁ, প্ৰৱেশ কৰিছে আৰু কাকুহঁতক ধুনীয়াকে বিদায় চিদায় দিলোঁ। এটা কাৰণে মই সিহঁতৰ ওচৰলৈ যাবলগীয়া হ'ল, আপোনালোকৰ কথাটো ভালকে কওঁ শুনক। সিহঁতৰ যিবিলাক মানে অৰিজিনেল ডকুমেণ্টছ গোটেইখিনি সিহঁতে ঘৰত থৈ গুচি গ'ল, আৰু সিহঁতে মোবাইলতে ফটো চটো উঠাই নিছে, সিহঁতে ভাবিছে অৰিজিনেলখিনি নালাগে। আৰু আগে পিছে কাকো তেনেকৈ অকলে জনে মোৰ লগতে গৈছে, গোটেইখিনি মই মানে সেয়া কাগজ পাতি লৈ যাওঁ, গতিকে সিহঁতে সেইবিলাক ভাবিয়ে নাচালে। আৰু কালি দিনটোত সিহঁতে 2 বজাত ফোন কৰি পেলাই কৈছে মায়ে অৰিজিনেল কাগজ পাতি একোৱে নানিলোঁ, গতিকে দিবহি লাগিব। সেইকাৰণে ভাবিলোঁ মানে একদম কিবা লাগিছে আৰু, তাৰপিছতে সেইকাৰণে সোনকালে উঠি কৰি ৰাতিপুৱা 3:30 উঠিছোঁ, যিহেতুকে দেৰিকৈ আহিলে গোটেই গাঁও ৰাস্তাত যাম লাগিব, যাব নোৱাৰিম, প্ৰব্লেম হৈ যাব। সেইকাৰণে 3:30 আহি পেলাই মানে মোৰে কষ্ট হওক আৰু, সিহঁতক ধুনীয়াকৈ কাগজখিনি দিলোঁ আৰু সিহঁতক উঠাই কৰি থৈ আহিলোঁ। মানে ভিতৰতো যাব নোৱাৰিয়ে বাৰু, বাহিৰৰ পৰা সিহঁতক ধুনীয়াকৈ বিদায় দিলোঁ, মনটো বহুত বেয়াও লাগিছে। আৰু এতিয়া কি ক'ম, সিহঁতো নাই তথাপিতো মানে এই আনাৰস কেইটামানকৈ লৈ লৈছোঁ আৰু যোৰাবাটৰ পৰা, এয়া দেখিছেনে, এই আনাৰস ল'লোঁ আৰু এতিয়া ঘৰলৈ গৈ থাকোঁ। আৰু মানে আপোনালোকনো কি দেখাম, আজি মানে এখন নাৰ্চাৰীলৈ যাম, অলপ ফুল আনিমগৈ, আৰু ফুলখিনি মই কেনেকৈ লগাওঁ মোক বহুতে কৈ আছিলে আপুনি ফুল কেনেকৈ লগাই দেখাব দেখাব, গতিকে মই আজি ধুনীয়াকৈ দেখাম আপোনালোকক। চাওক এতিয়া আহি আহি পালোহি এখন নাৰ্চাৰী, আপোনালোকক যে কৈছিলোঁ এখন নাৰ্চাৰীত সোমাম বুলি, অলপ ফুলৰ পুলি লোৱা কথা আছিলে, গতিকে এই ফাইনেলি সেইখন নাৰ্চাৰী পাই গ'লোহি। নেলিত আছে, এখন ট্ৰপিকেল নাৰ্চাৰী হয়,
ইয়াৰ পৰা কিছুমান ফুলৰ পুলি মানে নিম মই আৰু গোবৰ আৰু মাটি মিক্স কৰি থোৱা আছে আপোনালোকে দেখিছে মানে আগৰ ভিডিঅ'টোত গতিকে ইয়াৰ পৰা এতিয়া ফুলৰ পুলি মই চাইছোঁ এইবিলাক ঘৰত ধুনীয়াকৈ গৈ দেখামগৈ আপোনালোকক এই ফুলৰ পুলি কেইটামান লৈ লওঁ আৰু গৈ পেলাই মানে ধুনীয়াকৈ ৰুবগৈ লাগিব আৰু কিনো কৰিম কাকোহঁতো নাইকিয়া যিহেতুকে অকলে অকলে সেইবিলাক কামতে ব্যস্ত হৈ থাকিব লাগিব আৰু চাই থাকক কি কি পুলি ল'ম বহুত ধুনীয়া একদম নাৰ্চাৰীখন আৰু মানে ফুলখিনি দেখিলে এনেকুৱা লাগে গোটেইখিনি লওঁ লাগে মানে এনেও ফুল মই বহুত ভাল পাওঁ তথাপিতো চাই লওঁ বাৰু এতিয়া কি কি লওঁ আপোনাৰ কি সুন্দৰ একদম কিমান ফুল আছে দেখি পাগল হৈ গৈছোঁ মই ভাবিছোঁ গোটেইখিনি লৈয়ে যাওঁ নেকি তাকে চাইছোঁ আৰু দামবিলাকো একে বহুত বহুত কৈছে দেখিছেনে এতিয়া এয়া লৈ ল'লোঁ ঘৰত ধুনীয়াকৈ দেখামগৈ মাটি এচৰ পৰাও লৈ লৈছোঁ এই চপৰা গতিকে ঘৰত ধুনীয়াকৈ ৰুমগৈ তেতিয়া চাব আপোনালোকে দেই ভালকৈ চাওক এতিয়া আহি আহি ঘৰ পালোহি ঘৰ পাই মানে আপোনালোকক এটা কথা কওঁ মই পটাপট কাপোৰযোৰ সলাই লওঁ সলাই লৈ মানে এয়া ফুলৰ টাব লৈ আহিছোঁ চাওক এয়া ফুলৰ টাব মানে তিনিটা আপোনালোকৰ ভিডিঅ' কৰিবলৈ নহ'ল আৰু উৎপাতকৈ লৈছোঁ মানে ডিকু দেউতাকো যিহেতুকে মোৰ লগত গৈছিলে ডিকু দেউতাকৰ কাম এটা থকাৰ কাৰণে মানে উৎপাতকৈ আহিবলগীয়া হ'ল সেইকাৰণে মানে ভিডিঅ' নকৰিলোঁ আৰু দৌৰ মাৰি গৈ পেলাই টাবকেইটাহে কিনিছোঁ এতিয়া মই ধুনীয়াকৈ কাপোৰযোৰ সলাই লওঁ সলাই লৈ পেলাই আকৌ আপোনালোকক লগ পাই আছোঁ মই ফুলপুলিকেইটা কেনেকৈ ৰুওঁ আপোনালোকক ধুনীয়াকৈ দেখাম দেই এয়া চাওক এতিয়া কাপোৰ চেঞ্জ কৰিলোঁ কাপোৰ চেঞ্জ কৰি পেলাই মানে এতিয়া এয়া দেখিছে নহয় এয়া মাটিখিনি এয়া মাটি মিক্স কৰোঁ মাটিখিনি গোবৰ মাটি ধুনীয়াকৈ মিক্স কৰি পেলাই মই ফুলৰ পুলিকেইটা ৰুওঁ আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ ৰুই পেলাই দেই ধুনীয়াকৈ ৰুই লওঁ এয়া চাওক একে লৰালৰিকৈ আহি ফুলখিনিহে ৰুইছোঁহি আৰু দেখিছে ফুলখিনিহে ৰুইছোঁ তাৰ পৰা মাটি লাভ এটা লৈ আহিছিলোঁ এইটো ধুনীয়াকৈ মিক্স কৰিছোঁ এইটো বোলে ধুনীয়া হয় বোলে মা ফুল ৰুলে সেইকাৰণে লদা এটা বিচাৰি পেলাই উঠাই লৈ আহিছোঁ তেওঁলোকে আনি আছিলে মানে ইয়াৰ নাৰ্চাৰীলৈকে সেইকাৰণে মোৰ এটা বোলো লাডু এটা দিয়া হেৰি এটা দিয়াচোন লদি চপৰা এটা খুজি পেলাই লৈ আহিছোঁ গতিকে ইয়াৰ লগত এয়া মিক্স কৰি পেলাই ধুনীয়াকৈ এয়া ৰুই দিছোঁ এইটো মোক এনেই গিফ্ট দিছে দেই যিহেতুকে সেইখন নাৰ্চাৰীৰ পৰা বহুত ফুলৰ পুলি আনো আৰু এইটো মোক আই ককাজনে গিফ্ট দিছে আৰু ৰুই লওঁ দেখিছেনে কেনেকুৱা লাগিছে কওকচোন ফুল পুলিকেইটা এইফালেতো দেখাই দিয়াচোন ধুনীয়াকৈ দেখাই দিয়া এইকেইটা ফুটা কৰি ল'লো দেই মোৰ ফুটা কৰা কি আছে জানো সেয়া দেখুৱাই নাথাকিলোঁ এডাল ৰেটি আছে মানে দা ধৰোৱা ৰেটি যে চিনি পাইনে নাপায় এতিয়া আপোনালোকে পাব লাগে বাৰু দা ধৰোৱা ৰেটিডালৰ বেক চাইডটো গৰম কৰি লওঁ মম এডাল লগাই তাৰপিছতে এনেকৈ পোকৰ ফালেদি এনেকৈ সোমোৱাই দিওঁ ফুটা হৈ যায় এয়া সেইদিনাখন মানে গোবৰ মাটি মিক্স কৰি পেলাই ধুনীয়াকৈ থৈ দিয়া হৈছিলে এইখিনি মাটি সেইকাৰণে ইয়াত দি দিছোঁ এতিয়া এয়া চাওক এইটো তাৱলত দি দিওঁ মাটি এয়া আনাৰ চানাৰ ইয়াতে থ'লোহি মানে বজাৰ মানে ভিতৰলৈ নিনিলোৱে এয়া কমলা বহুত খাওঁ মই আৰু যিহেতুকে সোণাপুৰ গুৱাহাটী গ'লে সোণাপুৰৰ কমলা কেতিয়াও মানে মই মিছ নকৰোঁ আৰু লৈয়ে আহোঁ গতিকে এয়া খাম আৰু কাপোৰ গ'লে মনত পেলাই পেলাই খাই থাকিম আৰু এতিয়া একদম ধুনীয়াকৈ ফুল পুলিকেইটা ৰুলোঁ ৰুই পেলাই ভিতৰত থ'লোঁ ভিতৰত থৈছোঁ সেইকেইটা ফুলৰ পুলি তাৰপিছতে ভাত কেইটামান বহাই দিলোঁ যিহেতুকে চনু ভাইটিও মোৰ লগত গৈছিলে তাক আৰু এতিয়া দুপৰীয়াখন ভাতকেইটা নোখোৱাকৈনো কেনেকৈ পঠিয়াওঁ গতিকে দুইটাই ধুনীয়াকৈ ভাত কেইটামান বনাই মানে চিম্পুল ভাত আৰু আলু আৰু কণী দি দিছোঁ আৰু মানে গৰমে গৰমে ভাত বনাইছোঁ তেনেকৈ দুইটাই ভাত কেইটামান খাই ল'লোঁ লৈ পেলাই চনু ভাইটিও গ'লগৈ আৰু ময়ো ভাবিছোঁ আৰু ভিডিঅ'টো নহয় আজিলৈ কি কৰিম আৰু টোপনিও ধৰিছে যিহেতুকে মই একে দুটা বজাতে উঠিলোঁ আৰু ইয়াৰ পৰা যাওঁতে 3:30 বাজিলে আৰু টোপনিটো মানে আছেই চকুত গতিকে ভাবিছোঁ আৰু ভিডিঅ'টো আৰু বিশেষ কৰিবলগীয়া একো নাই এইকেইটাকে দেখালোঁ আপোনালোকক আৰু ভিডিঅ'টো যদি চাই ভাল পানে মানে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব তাৰপাছতে আকৌ কাইলৈ নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ মাজলৈ আহি আছোঁ গতিকে আজিলৈ বাই বাই।